স্বাগতম জনাইছোঁ ইউটিউব চেনেল কুমাৰ বসন্ত আসামলৈ। এই ভিডিঅ'টোত মূলতঃ মই আলোচনা কৰিম টেট পাছ কৰা যিসকল প্ৰাৰ্থীৰ বয়স নিৰ্দিষ্ট সীমাত পাৰ হৈ গৈছে, অৰ্থাৎ জেনেৰেল কেণ্ডিডেটৰসকলৰ কাৰণে 38 বছৰ পাৰ হৈ গৈছে আৰু OBC বা MOBCসকলৰ কাৰণে 41 বছৰ পাৰ হৈ গৈছে আৰু ST SCসকলৰ কাৰণে 43 ইয়েৰ্ছ ক্ৰছ কৰি গৈছে। সেইসকলে কি কৰিব, সেইসকলে এপ্লাই কৰাৰ কিবা উপায় আছেনে, এই সম্পৰ্কে মই আজি ভিডিঅ'টোত মূলতঃ আলোচনা কৰিম। আৰু শিক্ষামূলক শেহতীয়া বা বাতৰি নিৰ্ভৰযোগ্য তথ্যৰ বাবে কুমাৰ বসন্ত আসাম নামৰ ইউটিউবৰ এই চেনেলটো আপোনালোকে যদিহে ছাবস্ক্ৰাইব কৰা নাই জল ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি থ'ব, যাতে মই ভিডিঅ' দিয়াৰ লগে লগে পাবলৈ সক্ষম হয়। তাৰ উপৰিও ইউটিউবৰ ছাৰ্চ অপশ্যনত কুমাৰ বসন্ত আসাম বুলি লিখি ছাৰ্চ কৰিব, যাতে মই ভিডিঅ' যিখিনি শেহতীয়াকৈ দিছোঁ আপোনালোকে সহজে পাবলৈ সক্ষম হয়। এতিয়া মই মূল কথাটো কওঁ যে 2018 চনৰ যিটো বিজ্ঞাপন আছিল, সেই বিজ্ঞাপনটোৰ পিছত 29 অক্টোবৰ 2018ত, তাৰমানে মই আগতে কথাটো কৈ লৈছোঁ ক্লিয়াৰকৈ, যে এডভাৰটাইজটো ওলাইছিলে 11 মাৰ্চ 2018ত আৰু পৰৱৰ্তী সময়ত যি তাৰ সংযোজন এডেণ্ডাম ওলাইছিলে, মানে সংযোজন বা পৰিশিষ্ট, সেই পৰিশিষ্টত এটা কথা স্পষ্টকৈ উল্লেখ আছিলে 3 নম্বৰ পইণ্টত, দ্য আপাৰ এজ লিমিট ইজ হিয়াৰ বাই ৰিভাইজড আপ টু 44 ইয়েৰ্ছ ইন ৰেচপেক্ট অফ জেনেৰেল অৰ আনৰিজাৰ্ভ কেণ্ডিডেট। গতিকে জেনেৰেলসকলৰ কাৰণে 44 বছৰ, 47 ইন ৰেচপেক্ট অফ OBC MOBC কেণ্ডিডেট এণ্ড 49 ইয়েৰ্ছ ইন ৰেচপেক্ট অফ ST এণ্ড SC কেণ্ডিডেট এণ্ড পাৰ্চন উইথ ডিজেবিলিটি। ক্লিয়াৰ বুজি পাইছে যে জেনেৰেলসকলৰ কাৰণে 44 বছৰ, OBCসকলৰ কাৰণে 47 বছৰ আৰু ST SC আৰু শাৰীৰিকভাৱে বাধাগ্ৰস্তসকলৰ কাৰণে 49 ইয়েৰ্ছ কৰিছিলে এজ অন 1/1/2018। সেই হিচাপটো আছিলে 2018 চনৰ 1 জানুৱাৰীলৈকে। ইন ৰেচপেক্ট অফ বট এডভাৰটাইজ ANB, মানে লোৱাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী দুয়োটাৰ ক্ষেত্ৰতে এইটো হ'ব বুলি কৈছে, দ্য ৰিলেক্সেশ্যন শ্বেল বি এপ্লিকেবল অনলি টু দোজ কেণ্ডিডেটছ হু হেভ এটেইন দ্য নেচেচেৰী এডুকেশ্যনেল অৰ আদাৰ কোৱালিফিকেশ্যন প্ৰায়ৰ টু ক্ৰছিং দ্য এক্সিষ্টিং আপাৰ এজ লিমিট 38 ইয়েৰ্ছ। গতিকে 38 বছৰৰ পাছত যিসকলে প্ৰয়োজনীয় অৰ্হতা অৰ্জন কৰিছিলে সেইসকলৰ কাৰণে এইটো প্ৰযোজ্য হ'ব বুলিয়ে কৈছিলে। দেয়াৰ উইল বি ন' প্ৰভিজন ফৰ এজ কণ্ডনেশ্যন, এজ কণ্ডনেশ্যনৰ কাৰণে কোনো প্ৰভিজন নাই বুলি কৈছিলে। তাৰমানে এই কথাটো ক'ৰ পৰা আহিলে, 2012 চনত যেতিয়া টেট পাছ কৰাৰ পাছত বয়স পাৰ হৈ যোৱাসকলৰ কাৰণে এজ কণ্ডনেশ্যন এটা ছিষ্টেম আছিল, এখন এপ্লিকেশ্যন কৰিব লাগিছিলে সৰ্বশিক্ষা অফিচত আৰু সেই এপ্লিকেশ্যন কৰাৰ পিছত এটা কোড নাম্বাৰ দিছিলে এজ কণ্ডনেশ্যন কোড, আৰু সেই কোড নাম্বাৰটো ব্যৱহাৰ কৰি বয়স সাধাৰণ যিটো নৰ্মেল মানে ৰেঞ্জ আছিলে সেইটো পাৰ হৈ যোৱাসকলেও এপ্লাই কৰিব পাৰিছিলে। এতিয়া কথাটো হ'ল যে 2019 চনৰ শেষৰ ফালে যি এডভাৰটাইজ ওলাইছে, যে আপোনালোকে গম পায় 19 চনৰ শেষৰ ফালে, মানে কথাটো এনেকুৱা 31 ডিচেম্বৰত যি ৰিজাল্ট ওলালে, ৰিজাল্টৰ পাছতে এতিয়া এই জানুৱাৰী মাহত যি এডভাৰটাইজ হ'ল আৰু সেই এডভাৰটাইজত আচলতে আগৰ ৰুলখিনিয়েই হ'ব বুলি কৈছে, কিন্তু এটা কথা উল্লেখ কৰি দিছে যে জেনেৰেল কেণ্ডিডেটৰ 38 বছৰ, OBCৰ 3 বছৰ ৰেহাই আৰু ST SCৰ কাৰণে 5 বছৰ ৰেহাই। আপোনালোকে এইটো এইখিনি কথা গম পাই আছে যে যদিও নিয়মতে জেনেৰেলৰ 44 আছিলে কিন্তু এইবাৰ এডভাৰটাইজত 38 কৰিলে আৰু OBCৰ 3 বছৰ ৰেহাই আছিলে, 47 হৈছিলে আৰু এইবাৰ হ'ল 41। গতিকে এই যে ডিফাৰেঞ্চটো আহি গ'ল সেইটো কাৰণে বহুত এতিয়া বিবুধিত পৰিছে, চিন্তাত পৰিছে। এই ক্ষেত্ৰত এডভাৰটাইজৰ যিটো সীমা বান্ধি দিছে বয়সৰ সীমাটো, এই সীমাটোৱে বহুতক যে বঞ্চিত কৰিছে সেইটো বুজি উঠিছোঁ। এতিয়া এই ক্ষেত্ৰত আপোনালোকে কি কৰিব লাগিব, মই সেই কথাখিনি আজি মূলতঃ ক'ব বিচাৰিছোঁ যে আপোনালোকৰ বয়স পাৰ হৈ গৈছে, যাৰ যাৰ এই নিৰ্দিষ্ট সীমাটো পাৰ হৈ গৈছে, সেইসকলে গুৱাহাটীৰ আশে পাশে থকাসকলে পৰাপক্ষত অতি সোনকালে ডাইৰেক্টৰ অফ এলিমেণ্টৰী এডুকেশ্যন অফিচত এপ্লিকেশ্যন দিয়ক, আপোনালোকে এলাহ নকৰিব। কাৰণ ইয়াত এইটো কিয় দিবলৈ কৈছোঁ মই আপোনালোকে মানে ভিডিঅ'টো শেষলৈকে চাওক, কেতিয়া কথাখিনি বুজি পাব, যে যিহেতু এডভাৰটাইজত আগত এইটো উল্লেখ কৰিছে, মই আপোনালোকক পঢ়ি শুনালোৱেই, আপোনালোকে ৱেবছাইটত পাবই ডাইৰেক্টৰ অফ এলিমেণ্টৰী এডুকেশ্যন অফিচৰ যি DE.assam.gov.in যিটো ৱেবছাইট আছে তাত এই আপোনালোকে
এডেণ্ডামখন পাব, মানে পৰিশিষ্ট বা সংযোজনখন পাব, যিখন নেকি 29 অক্টোবৰ 2008 ওলাইছিলে। এতিয়া হয়তো বহুতে ভাবিব যে আগতে এইটো কথা আছিলে যে জেনেৰেলৰ 44 আছিলে আৰু বৰ্তমান 38 কৰিলে, কিন্তু 2019 চনৰ আৰু শেষৰ ফালে ওলোৱা বিজ্ঞাপনবিলাকতো আমি দেখিছোঁ যে ফৰ্থ গ্ৰেড পষ্টৰ কাৰণে জেনেৰেল কেণ্ডিডেটৰ 44 ইয়েৰ্ছ কৰিছে। জিলা উপায়ুক্তৰ অফিচত খালী হোৱা পদৰ ক্ষেত্ৰতো দেখা গৈছে যে জেনেৰেল কেণ্ডিডেটৰ 44 ইয়েৰ্ছলৈকে কৰিবলৈ দিছে। এই LP আৰু UPA চাকৰিবিলাক থাৰ্ড গ্ৰেড পষ্ট হয়, গতিকে কেবিনেটৰ সিদ্ধান্ত আছিলে থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেড পষ্টত জেনেৰেলৰ 44, OBC MOBCৰ 47 আৰু ST SC কাৰণে 49 ইয়েৰ্ছ আছিলে। এতিয়া যিহেতু এডভাৰটাইজত স্পষ্টকৈ উল্লেখ কৰি দিলে 38ৰ কথাটো জেনেৰেলৰ আৰু OBC 41 বা 43 হ'ব ST SC কাৰণে, গতিকে এই ক্ষেত্ৰত কৰিবলগীয়া এটাই কাম আছে যে আপোনালোকে পৰাপক্ষত ডাইৰেক্টৰ এলিমেণ্টৰী এডুকেশ্যন অফিচলৈ গৈ ডাইৰেক্টৰক এখন এপ্লিকেশ্যন কৰক এই ক্ষেত্ৰত বিবেচনা কৰিবৰ কাৰণে। আৰু যিসকল দূৰণিত আছে, যোৱাত অসুবিধা আছে, সেইসকলক মই দুটা উপায় কওঁ। এটা হ'ল আপোনালোকে হেল্পলাইনত ফোনযোগে আপোনালোকৰ এইটো এটা অভিযোগ হিচাপে দিয়ক যাতে তেওঁলোকে ঊৰ্ধ্বতন কৰ্তৃপক্ষক কথাখিনি জনায়। আৰু তাতকৈও ভাল পদক্ষেপ হ'ব, এটা ইমেইল দিছে ৱেবছাইটত, আপোনালোকে পাইছে নিশ্চয়, ৱেবছাইটত যিটো ইমেইল দিছে সেই ইমেইলত আপোনালোকে এপ্লিকেশ্যন পঠাওক। যিসকলে ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন অফিচলৈ যাব নোৱাৰে, এতিয়া অসমৰ বিভিন্ন ঠাইৰ যিমানবিলাক বয়স পাৰ হোৱা কেণ্ডিডেট আছে, সেই ইমেইলত যদি এপ্লিকেশ্যন পঠায় সকলোৱে অতি সোনকালে, তেতিয়াহ'লে নিশ্চয় কিবা এটা কাৰ্যকৰী ব্যৱস্থা হ'ব। আৰু আপোনালোকে ইতিমধ্যে গম পাইছে এটা কথা যে LP আৰু UP দুয়োটাতে এপ্লাই কৰিবলৈ তেওঁলোকে নিৰ্দেশ বন্ধ কৰিছিলে, মানে একেটা ৰোল নম্বৰটো নোৱাৰিব বুলি কৈছিলে, কিন্তু শেহতীয়াকৈ 30 জানুৱাৰীত পুনৰ মানে এটা অৰ্ডাৰ আহিছে যে একেটা ৰোল নম্বৰ হ'লেও LP UP দুয়োটাতে এপ্লাই কৰিব পাৰিব। আপোনালোকে যদি সকলোৱে জোৰ দিয়ে, মানে মই যিখিনি ব্যৱস্থা কৰিলোঁ, ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন অফিচলৈ গৈ এপ্লিকেশ্যন দিয়ক, ইমেইলৰ যোগেদি পঠাওক, যিসকল যাব নোৱাৰে মানে দূৰণিখিনিয়ে পৰাপক্ষত মানে দিয়ক, আৰু যিসকলে যাম বুলি ভাবিছে সেইসকলেও দিয়ক, প্ৰত্যেকে যদি এইটো বিষয়লৈ এপ্লিকেশ্যন দিয়ে নিশ্চয় কিবা এটা বিবেচনা কৰিব। কাৰণ 30 জানুৱাৰী দিনাখনো এটা নতুনকৈ আকৌ অৰ্ডাৰ আহিলে, গতিকে এইটো বহুতে আপত্তি কৰাৰ কাৰণে আৰু ময়ো এই ক্ষেত্ৰত ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিছিলোঁ যাতে LP আৰু UP দুয়োটাতে এপ্লাই কৰিবলৈ দিয়ে, তাৰ কাৰণে মানে অনুৰোধ কৰিছিলোঁ। অৱশ্যে বিভিন্নজনে কৰিছে নহয় জানো, গতিকে আপোনালোকক মই এইখিনি কথাই ক'লোঁ। আৰু এই সম্পৰ্কত আপোনাৰ কি মতামত আছে জনাব, আৰু মই দিয়া পৰামৰ্শটো আপুনি যদি ভাল পাইছে শ্বেয়াৰ কৰক, খবৰটো সকলোৱে যাতে পায় তাৰ কাৰণে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, যাতে এই যিটো ইমেইলৰ কথা ক'লোঁ, ইমেইলত এপ্লিকেশ্যন পঠাওক আৰু ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন অফিচলৈ গৈ গুৱাহাটীৰ নিকটৱৰ্তীসকল যিসকল যাব পাৰে, বা দূৰণি হ'লেও কথা নাই, আপোনাৰ জীৱনৰ চাকৰি এটাৰ কাৰণে আপুনি এলাহ নকৰিব, পৰাপক্ষত আপোনালোকে এপ্লিকেশ্যন দিয়ক, এই কথাটো যিমান পাৰে খবৰ কৰক, মানে প্ৰচাৰ কৰক, কাৰণ এইটো কৰিব পৰা স্কোপ আছে, এইটো অসম্ভৱ কথা নহয়। যিহেতু আগৰ এইটো পৰিশিষ্টত এইটো কথা উল্লেখ কৰিছিলে 44 বছৰলৈকে জেনেৰেলৰ আছে বুলি, এতিয়া হঠাৎ আকৌ 38 বছৰ কৰিব নোৱাৰে। হয়তো বহুতে ভাবিছে যে এইটো 38 বছৰ আচলতে এতিয়া বৰ্তমান হৈ গ'ল, আগতে 44 আছিল, কিন্তু মই যিহেতু কৈছোঁ যে মোৰ হাতত তেনেকুৱা এডভাৰটাইজ আছে যিটো নেকি 2019 চনৰ ডিচেম্বৰ মাহত ওলাইছে, আৰু সেই এডভাৰটাইজত কিন্তু ফৰ্থ গ্ৰেড পষ্টৰ কাৰণে জেনেৰেলৰ মানে সীমাটো বান্ধি দিছে 44, বুজি পাইছে কথাটো। গতিকে যিহেতু ডিচেম্বৰ মাহত ওলোৱা এডভাৰটাইজত ফৰ্থ গ্ৰেড পষ্টৰ জেনেৰেলৰ এজ লিমিটটো 44 কৰি দিছে, গতিকে এইটো সম্ভৱ, আপোনালোকে এলাহ নকৰি সোনকালে যোগাযোগ কৰক আৰু ভিডিঅ'টো শ্বেয়াৰ কৰক। থেংক ইউ ফৰ ৱাচিং, জয় অসম।